নমস্কাৰ স্বাগতম আপুনি চাইছে দ্ৰুত সংবাদ হঠাৎ বিশ্বজুৰি বন্ধ হৈ পৰিল ফেচবুক আৰু ইনষ্টাগ্ৰাম আৰু লগ আউট হৈ পৰে সকলো একাউণ্ট ফেচবুক খুলিলে আহে ছেশ্যন এক্সপায়াৰ্ড বুলি আৰু বিশ্বৰ কোটি কোটি ছ'চিয়েল মিডিয়া ব্যৱহাৰকাৰীৰ মাজত লাগি গ'ল মুহূৰ্ততে হাহাকাৰ শীঘ্ৰে ফেচবুক ইনষ্টাগ্ৰাম কাৰ্যক্ষম হ'ব বুলি এক্সত পোষ্ট কৰিলে আৰু তাৰ পিছতে অৱশেষত মাত্ৰ কেইটামান মুহূৰ্ত পূৰ্বে পুনৰবাৰ খোল খাইছে ফেচবুক ইনষ্টাগ্ৰাম গুৱাহাটী মহানগৰীৰ বৰপাৰীত গুলীচালনা পাইপ মিস্ত্ৰীয়ে গুলিয়ালে বন্ধু ৰাজমিস্ত্ৰীক অভিযুক্ত বাপন দেৱনাথৰ পত্নীৰে সাদ্দাম আলীৰ আছিল প্ৰেমৰ সম্পৰ্কীয় আৰু স্বদেশী একাডেমীৰ সন্মুখতে সংঘটিত হৈছে গুলীচালনাৰ ঘটনা আৰক্ষীৰ জালত আক্ৰমণকাৰী বাপন দেৱনাথ পৰকীয়া প্ৰেমৰ বাবে সংঘটিত হ'ল গুলীচালনাৰ ঘটনা দহ দিন পূৰ্বে বাপনৰ পত্নীক পলুৱাই নিছিল সাদ্দামে তাকে লৈ দুয়োৰে মাজত ঘটিছিল মনোমালিন্য ঘটনাস্থলীৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে পিষ্টলটো সংকটজনক অৱস্থাত প্ৰতীক্ষা হস্পিটেলত চিকিৎসাধীন গুলীবিদ্ধ সাদ্দাম করিমগঞ্জ চোরাইবাড়ি 2 কোটি টাকার গাঁজা হল জব্দ ত্রিপুরার এখন ট্রাকর পর আরক্ষী জব্দ করেছে 1317 কেজি গাঁজা জুই সরবরাহকারী বলবীর সিং আর বিজয় কুমার সিংক আটক করেছে আরক্ষী আটকাধীন দুইরে ঘর হয়েছে পঞ্জাব শিলচর উৎকোষ্টা গ্রেপ্তার সরকারি কর্মচারী 10,000 টাকা উৎকোষ্ট হাতালুতে গ্রেপ্তার হল ক্ষেত্র সহায়ক অভিজিৎ কর সিএম ভিজিলেন্সে গ্রেপ্তার করলে শিলচর উন্নয়ন পরিষদের কার্যালয়ের ক্ষেত্র সহায়ক অভিজিৎ কর আই এছ শেৱালী দেৱী শৰ্মাৰ নিলম্বনৰ ম্যাদ বৃদ্ধি ৰাজ্য চৰকাৰৰ পুনৰ 3 মাহলৈ নিলম্বিত হৈ থাকিব শেৱালী দেৱী শৰ্মাই চি আৰ টিৰ নামত লোণ্ঠন চলাইছিল শেৱালী দেৱী শৰ্মা আৰু চি এম ভিজিলেন্সে গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছিল দুৰ্নীতিগ্ৰস্ত চৰকাৰী বিষয়াগৰাকী প্ৰধানমন্ত্ৰীৰ আগমনৰ পূৰ্বে যোৰহাটত মুখ্যমন্ত্ৰী উপস্থিত আৰু লাচিত মৈদামৰ প্ৰস্তুতি বুজ ললে মুখ্যমন্ত্ৰীগৰাকীয়ে 9 মাৰ্চত হলুঙা পাৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্বোধন কৰিব বীৰ লাচিত সুস্থ প্ৰতিমূৰ্তি মদাহীয়ে আক্ৰমণ কৰিলে কৰ্তব্যৰত আৰক্ষীক বোকাহাটৰ ৰাজহুৱা বাছ আস্থানত যান বাহন আৰক্ষীক আক্ৰমণ কৰাহত লোকৰ ৰাইজে লপাথপা দিলে আক্ৰমণকাৰী মদাহীক আৰু পৰৱৰ্তী সময়ত আৰক্ষীয়ে আটক কৰি থানালৈ লৈ যায় কৰাহত যুৱকজনক তিনিচুকীয়া মাকুমত ধুমুহা শিলাবৃষ্টি ঠায়ে ঠায়ে ধুমুহা উৰুৱাই নিলে কেইবাটাও পৰিয়ালৰ ঘৰৰ টিন আৰু শিলাবৃষ্টিৰ ফলত কৃষকৰ হাহাকাৰ তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তত ব্যাহত বিদ্যুৎ সেৱা অসম নাগালেণ্ড সীমান্তৱৰ্তী অঞ্চল লাহৰি জানত দদু কলনীত উত্তপ্ত পৰিস্থিতি ভূমি দখলক কেন্দ্ৰ কৰি দুই ফৰ্ডৰ মাজত সংঘাত কাৰ্বি আংলঙৰ ভূমিত নগা লোকৰ দপদপনি খটখটি আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা দুটাতকৈ অধিক সন্তান জন্ম দিয়া পৰিয়াললৈ কঠোৰ সকীয়নি মুখ্যমন্ত্ৰী দুটাতকৈ অধিক সন্তান থকা পৰিয়ালে অৰুণোদয়ৰ দৰে আঁচনি নাপাব বুলি স্পষ্ট কৰিলে ঘোষণা মুখ্যমন্ত্ৰীগৰাকীয়ে দুটা বা তাতকৈ কম সন্তান থকা পৰিয়ালে মোক ভাল পায় বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে বঙাইগাঁৱৰ পৰা আজমলক সাৱধান কৰি দিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীক জৰাফুকা কৰা পানী আগবঢ়াইলেই গ্ৰেপ্তাৰ হ'ব বদৰুদ্দিন আজমল জৰাফুকা বিৰোধী আইনক বাস্তৱত ৰূপ দিয়াৰ পাছত আজমলক পোনে পোনে হুংকাৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ উন্নয়ন বতৰালৈ আজি 6খন জিলাত ক্ষমা কৰিব ৰাজ্য চৰকাৰ বিকাশ যাত্ৰা আৰু বঙাইগাঁও বজালী লগতে যোৰহাট দৰং আৰু চিৰাং লগতে মৰিগাঁৱত প্ৰায় 8,500 কোটি টকাৰ আঁচনিৰ শুভাৰম্ভণি আৰু শিলান্যাস আৰু বঙাইগাঁও আৰু বজালীৰ অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্ৰীগৰাকী বঙাইগাঁও মুখ্যমন্ত্ৰীগৰাকীয়ে 171 কোটি টকাৰ প্ৰকল্পৰ উদ্বোধন তথা আধাৰশিলা স্থাপন কৰে আৰু 121 কোটি টকা ব্যয়ৰ সাপেক্ষে নিৰ্মাণ হ'বলগীয়া শীতান নিয়ন্ত্ৰণ প্ৰেক্ষাগৃহৰ ভূমিপূজন কৰিলে মুখ্যমন্ত্ৰী ইয়াৰ উপৰি বঙাইগাঁৱত 150 কোটি টকা ব্যয়ৰে 24টা প্ৰকল্পৰ ভূমিপূজন কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আনহাতে বজালীত ঘাইপথৰ প্ৰকল্প বজালী পহুমৰা নৈত 25 কোটি টকা ব্যয়ৰে জিঅ' বেগৰ জৰিয়তে মথাউৰিত মজবুতকৰণ বান প্ৰতিৰোধক মথাউৰিৰ আধাৰশিলা স্থাপন কৰে আৰু এই দুয়োটা প্ৰকল্পৰ ব্যয় 148 কোটি টকা যোৰহাটত ঘাইপথৰ প্ৰকল্প নিমাতী টাৰ্মিনেল আৰু নদীমাতৃক আন্তঃগাঁথনি ভূমিপূজন কৰিলে মন্ত্ৰী অজন্তা নেওগে কাকডোঙাৰ পৰা দেৱেৰাপাৰালৈ পথৰ উন্নয়ন আৰু উন্নীতকৰণৰ প্ৰকল্পৰো ভূমিপূজন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে যোৰহাট জিলাত হ'বলগীয়া এই প্ৰকল্পৰ মুঠ যি প্ৰকল্প ব্যয় সেয়া 1,767 কোটি টকা নঙলৰ পৰা ৰঙিয়ালৈ 157 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া পথৰ উন্নয়নৰ ভূমিপূজনত ভাগ ললে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে চিৰাঙত ৰখাগৰা ব্ৰহ্ম মুকলি কৰিলে 110 কোটি টকাৰ প্ৰকল্প আজি পানবাৰী চৰকাৰী আদৰ্শ স্নাতক মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰিলে মন্ত্ৰী কেশৱ মহন্তই আনহাতে মৰিগাঁও 248 কোটি টকা ব্যয়ৰে হ'বলগীয়া খহনীয়া প্ৰতিৰোধক ব্যৱস্থাৰ আধাৰশিলা স্থাপন কৰিলে মন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী মোদীয়ে কংগ্ৰেছৰ কেন্দ্ৰীয় ৰাজনীতিৰ বিৰুদ্ধে বিগত সময়ছোৱাত তীক্ষ্ণ আক্ৰমণ কৰি আহিছে আনকি লালু প্ৰসাদ যাদৱকো পৰিয়াল কেন্দ্ৰিক ৰাজনীতি কৰা বুলি আক্ৰমণ কৰিছিল প্ৰধানমন্ত্ৰীগৰাকীয়ে মোদীৰ আক্ৰমণৰ পিছতে লালু প্ৰসাদ যাদৱে কৰিছিল অপমানসূচক মন্তব্য কংগ্ৰেছ বা আৰ জে ডি পৰিয়াল কেন্দ্ৰিক দল বুলি আক্ৰমণ কৰা মোদীৰ কোনো পৰিয়াল নাই বুলি মন্তব্য কৰিছিল লালুৱে প্ৰধানমন্ত্ৰী মোদীৰ পৰিয়াল নাই বাবে আনৰ পৰিয়ালক লৈ আক্ৰমণ কৰা বুলি কতো মন্তব্য কৰিছিল লালু প্ৰসাদ যাদৱে উল্লেখযোগ্য যে বিহাৰত চলি আহিছে লালু পৰিয়ালৰ দপদপনি লালু প্ৰসাদ যাদৱৰ এই মন্তব্যৰ যোগ্য প্ৰত্যুত্তৰ দিলে স্বয়ং প্ৰধানমন্ত্ৰীগৰাকীয়ে সোমবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সমগ্ৰ দেশ মোৰ পৰিবাৰ বুলি মন্তব্য কৰাৰ পিছতে দেশজুৰি ভাইৰেল হৈ পৰিছে এই শ্লোগান
অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো নিজৰ এক্স হেণ্ডেলত মোদীকা পৰিবাৰ বায়ত লিখিলে প্ৰধানমন্ত্ৰী নিজৰ পৰিয়াল বুলি প্ৰকাশ কৰিলে আনকি বঙাইগাঁও চৰকাৰী কাৰ্যসূচীৰ মাজতে সাংবাদিকৰ আগত আমি সকলো মোদী পৰিয়াল বুলি কৰিলে মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায় কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালেও নিজৰ এক্স একাউণ্টৰ বায়ো সলনি কৰি লিখিলে মোদীকা পৰিবাৰ বুলি আৰু মুখ্যমন্ত্ৰীৰ লগতে অসমৰ আন আন মন্ত্ৰী বিধায়ক তথা জ্যেষ্ঠ বিজেপি নেতাসকলেও নিজৰ নিজৰ ছচিয়েল মিডিয়া একাউণ্টৰ বায়ো সলনি কৰি লিখিলে মোদীকা পৰিবাৰ শ্লোগান বিজেপিয়ে 11 সমষ্টি প্ৰাৰ্থীৰ তালিকা ঘোষণা কৰিলে যদিও এতিয়ালৈকে আনুষ্ঠানিকভাৱে তালিকা প্ৰকাশ কৰা নাই 7-8 আৰু 9 মাৰ্চত দিল্লীত কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটীৰ বৈঠক অনুষ্ঠিত হ'ব আৰু এই বৈঠকতে চূড়ান্ত কৰা হ'ব কংগ্ৰেছৰ তালিকা প্ৰাৰ্থী ঘোষণা হোৱা অথবা মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বে কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী আৰম্ভ হ'ল নিৰ্বাচনী প্ৰচাৰ অভিযান অভিনৱ পদ্ধতিত কংগ্ৰেছৰ গুৱাহাটী সমষ্টিৰ সম্ভাৱ্য প্ৰাৰ্থী মীৰাপৰ ঠাকুৰ গোস্বামীয়ে চলালে প্ৰচাৰ মহানগৰীৰ চিটি বাছত উঠি ভোট বিচাৰিলে মীৰাপৰ ঠাকুৰে ধুবুৰীত ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বৰ কথা শুনি তীব্ৰ কটাক্ষ কৰিলে বদৰুদ্দিন আজমলে ৰকিবুলক ভাই বুলি অভিহিত কৰি আজমলে ক'লে ৰকিবুল ভিক্ষাৰী নহয় ধুবুৰীত ৰকিবুল হুছেইনে হেলিকপ্টাৰ ঘূৰাব আৰু আজমলে ডাবল ইঞ্জিনৰ হেলিকপ্টাৰ ঘূৰাব বুলি কৰিলে তীৰ্যক মন্তব্য দুদিনৰ ভিতৰতে আনুষ্ঠানিকভাৱে IDFএ প্ৰকাশ কৰিব প্ৰাৰ্থী তালিকা ইতিমধ্যে নগাঁও আৰু ধুবুৰীত প্ৰাৰ্থী চূড়ান্ত হৈছে নগাঁৱৰ বিধায়ক আমিনুল ইছলাম আৰু ধুবুৰীত বদৰুদ্দিন আজমলৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত হৈছে দুদিনীয়া ভ্ৰমণসূচীৰে গুৱাহাটীত উপস্থিত নিৰ্বাচন আয়োগৰ দল মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰৰ নেতৃত্বত দলটো এয়াৰ ইণ্ডিয়াৰ বিমানযোগে কলকাতাৰ পৰা গুৱাহাটীলৈ আহি উপস্থিত হয় সেই নিৰ্বাচন আয়োগৰ দলটো বৈঠকত কেইবাখনো মিলিত হয় বৰঝাৰ বিমানবন্দৰৰ পৰা অহা বাটত ৰেডিশ্যন গ্ৰুপ কণ্টেক্ট জিৰাই পোনে পোনে জনতা ভৱনত উপস্থিত হৈছিল নিৰ্বাচন আয়োগৰ তিনিজনীয়া দল আৰু জনতা ভৱনৰ প্ৰশাসনৰ শীৰ্ষ বিষয়ববীয়াৰ সৈতে মিলিত হয় বৈঠকত ৰাজ্যৰ মুখ্য সচিব আৰু DGPৰ সৈতে বৈঠকত বহে নিৰ্বাচন আয়োগৰ দলটো বুধবাৰে গুৱাহাটীত প্ৰতিখন জিলাৰ আয়ুক্তৰ সৈতে আলোচনা কৰিব নিৰ্বাচন আয়োগৰ দলটোৱে আৰু এই পৰ্যালোচনাৰ পিছতে ৰাজ্য ঘোষিত হ'ব নিৰ্বাচনৰ দিন জিলা আয়ুক্তৰে পৰ্যালোচনাৰ পিছত ৰাজনৈতিক দলৰ প্ৰতিনিধিৰ সৈতে আলোচনাত মিলিত হ'ব নিৰ্বাচন আয়োগৰ দল নিৰ্বাচনৰ বাবে ৰাজ্যৰ প্ৰস্তুতি কিমান দূৰ আগবাঢ়িছে তাৰ বুজ লোৱাৰ লগতে নিৰ্বাচন নিয়াৰিকৈ অনুষ্ঠিত কৰাৰ বাবে সকলোকে নিৰ্দেশনা দিব নিৰ্বাচন আয়োগে পুনৰ APCCৰ সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়ালৈ CID চমন 6 মাৰ্চ দিনৰ 11 বজাত দেৱব্ৰত শইকীয়াক CID কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ আনহাতে 7 মাৰ্চত ভূপেন বৰাক হাজিৰ হোৱাৰ নিৰ্দেশ আৰু ন্যায় যাত্ৰাত ৰাজহুৱা সম্পত্তি ধ্বংসৰ গোচৰৰ দুয়োগৰাকী নেতাকেই চমন দিয়া হৈছে প্ৰথমবাৰ চমন দিয়া CID কাৰ্যালয়ত উপস্থিত হোৱা নাছিল সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়া নিৰ্বাচনী কাম কাজত ভূপেন বৰাই দিল্লীলৈ যোৱাৰ লগতে উজনিৰ নিৰ্বাচনী কামত ব্যস্ত আছিল দেৱব্ৰত শইকীয়া ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়া প্ৰথমবাৰ হাজিৰ নোহোৱাত বুধবাৰ আৰু বৃহস্পতিবাৰলৈ পুনৰ CID কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়ে আৰু উল্লেখযোগ্য যে দেৱব্ৰত শইকীয়াই এইবাৰ CID সহযোগ কৰিব বুলি News18ৰ আগত জনাইছে আনহাতে এতিয়াও প্ৰাৰ্থী তালিকা সন্দৰ্ভত স্পষ্টকৈ স্থিতি কংগ্ৰেছে স্পষ্ট কৰা নাই ডিফুত কেন্দ্ৰীয় মন্ত্ৰীৰ প্ৰতিমা ভৌমিক উপস্থিত হ'ল বিজেপিৰ দলৰ কাৰ্যকৰ্তাসকলৰ সৈতে আলাপ আলোচনাত মিলিত হয় কেন্দ্ৰীয় মন্ত্ৰীগৰাকী আৰু সমাগত লোকসভা নিৰ্বাচনত তৃতীয়বাৰৰ বাবে নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীৰ আসনত অধিষ্ঠিত কৰাৰ স্বাৰ্থত ডিফু ভ্ৰমণ কৰিছে মন্ত্ৰীগৰাকীয়ে লোকসভা নিৰ্বাচনৰ সময়ত বিজেপি দলৰ প্ৰাৰ্থী সমৰ্থন জনাবলৈ ডিফুত উপস্থিত হয় কেন্দ্ৰীয় মন্ত্ৰী প্ৰতিমা ভৌমিক আৰু ডিফু লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী অমৰ সিং টিছক বিপুল ভোটত জয়যুক্ত কৰাৰ লক্ষ্যৰে বিজেপি জিলা কাৰ্যালয়ত দলীয় নেতাকৰ্মীৰ সৈতে আলোচনাত মিলিত হয় মন্ত্ৰী ভৌমিক কংগ্ৰেছ বিধায়কৰ বিজেপিলৈ মুকলি সমৰ্থন কংগ্ৰেছৰ বহিষ্কৃত বিধায়ক সিদ্দিক আহমেদে নিৰ্বাচনত সমৰ্থন জনাব বিজেপি প্ৰাৰ্থী কৃপানন্দ মাল্লাক সমৰ্থন দিব বুলি মুকলি ঘোষণা দক্ষিণ কৰিমগঞ্জৰ বিধায়কগৰাকীয়ে মুখ্যমন্ত্ৰীৰ প্ৰতি আস্থা আৰু উন্নয়নৰ স্বাৰ্থত চৰকাৰ পক্ষৰ প্ৰাৰ্থীক জিকাব লাগিব বুলি মন্তব্য কৰিলে বিধায়ক সিদ্দিক আহমেদে লগতে কমলাক্ষে বেপুৰকাষ্ঠৰো সমৰ্থন আছে বুলি মন্তব্য কৰিলে বিধায়কগৰাকীয়ে নৱগঠিত কাজিৰঙা লোকসভা সমষ্টিৰ বিজেপিয়ে কামাখ্যা প্ৰসাদ দাসাক মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে প্ৰাৰ্থিত্ব আগবঢ়োৱাৰ লগে লগে উৎফুল্লিত হৈ পৰিছে কলিয়াবৰৰ বিজেপি কৰ্মীসকল পূৰ্বৰ কলিয়াবৰ তথা বৰ্তমানৰ কাজিৰঙা সমষ্টিৰ বিজেপিৰ নিজা প্ৰাৰ্থী থিয় কৰোৱাৰ বাবে দলীয় কৰ্মীসকলে দাবী জনাই আহিছে কলিয়াবৰত নিৰ্বাচনী কুচকাৱাজ আৰম্ভ কৰিছে তৃণমূল কৰ্মীসকলে কাজিৰঙাত কামাখ্যা প্ৰসাদ দাসাৰ নাম প্ৰাৰ্থী হিচাপে ঘোষণা কৰাৰ পিছতে তৎপৰ হৈ পৰিছে দলীয় নেতা কৰ্মীসকল 8-9 মাৰ্চত কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচীত কলিয়াবৰৰ অগপ বিজেপি দুই দলৰ কৰ্মীসকলে একেলগে যোগদানৰ বাবেও কলিয়াবৰৰ আৱৰ্ত ভৱনত আলোচনাত মিলিত হৈছে দৰং ওদালগুৰি লোকসভা প্ৰাৰ্থী হিচাপে বৰ্তমানৰ সাংসদ দিলীপ শইকীয়াক প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ লগে লগে অধিক উৎসাহী হৈ পৰিছে কৰ্মীসকল এইবাৰ নিৰ্বাচনত দিলীপ শইকীয়াক অধিক ভোটত বিজয় কৰি মন্ত্ৰিত্বৰ দাবী তুলিব কৰ্মীসকলে ডিব্ৰুগড়ত অগপৰ কৰ্মী সমৰ্থনত বিপুল ভোটত জয়ী হ'ব সৰ্বানন্দ সোণোৱাল সৰ্বানন্দ সোণোৱালৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব অগপ কৰ্মীয়ে অসম গণ পৰিষদৰ ডিব্ৰুগড় জিলাৰ নতুন সমিতি গঠন কৰি এই সংকল্প লৈছে অগপৰ ডিব্ৰুগড়ৰ নেতাকৰ্মীসকলে মণিপুৰ সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাইছে আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্য আৰু ভোটাৰৰ সঁহাৰি পাবলৈ অসমতো কেজৰিৱাল শ্লোগানেৰে প্ৰচাৰ আৰম্ভ কৰিছে আম আদমী পাৰ্টীয়ে
সমাগত লোকসভা নির্বাচনক লৈ তৎপর হৈছে অসম ৰাজ্যিক আম আদমী পাৰ্টী অসমত কেজৰিৱাল শ্লোগানেৰে নির্বাচনী প্ৰচাৰ নামি পৰিছে আৰু ডিব্ৰুগড়ত বাগিচা নগৰ অঞ্চলত প্ৰচাৰ পত্ৰিকা বিতৰণ কৰি ব্যাপক কেম্পেইনিঙৰ নামিছে মনোজ থানৱাৰ আনহাতে ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত সাবৰ ডিকম বজাৰত আম আদমী পাৰ্টীৰ উদ্যোগত হয় অসমত কেজৰিৱাল অভিযান আৰু এই কাৰ্যসূচীত অংশগ্ৰহণ কৰি আপৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ জেচমিন শ্বাহে নগা লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰা বিজেপিৰ নেতা পৱন মান্তাৰ লগত উঠা বহা নকৰিবলৈ পৰামৰ্শ মৰিগাঁও বিধায়ক ৰমাকান্ত দেউৰীয়ে পৱন মান্তাক এজন গণভিত্তি নথকা বুলি নেতা বুলি অভিহিত কৰি মান্তাই বিগত নিৰ্বাচনত বিজেপিৰ বিৰোধিতা কৰা বুলি অভিযোগ উত্থাপন কৰিছে পৱন মান্তাই সুৰেশ বৰাক এটা ভোট দিব আনি নোৱাৰে বুলি কটাক্ষ বিধায়ক ৰমাকান্ত দেউৰীয়ে বিধায়কেহে ভোট সংগ্ৰহ কৰি দিব পাৰিব বুলি কৰিলে মন্তব্য সুৰেশ বৰাৰ সন্মুখতে ৰমাকান্ত দেউৰীয়ে মন্তব্য আৰু ৰাজহুৱাভাৱে প্ৰকাশ কৰিছে তেওঁ এইধৰণে পৱন মান্তাৰ দৰে নেতাৰ পৰা দূৰত থাকিবলৈ কৰিলে আহ্বান সুৰেশ বৰাক অসমৰ পৰিষদৰ কেন্দ্ৰীয় জ্যেষ্ঠ নেতা অৰবিন্দ মেধিৰ পদত্যাগ কোনো আগজাননী নিদিয়াকৈ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্যৰ পৰা অপসাৰণ কৰাৰ পিছতে তেওঁ ক্ষুব্ধ হৈ আছিল আৰু তামোলপুৰ সমষ্টিৰ উপসভাপতি পদ দিয়াৰ পিছতো কৰিছে পদত্যাগ শোণিতপুৰ সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ নাম কটা যোৱা মন্ত্ৰী আখ্যা আপৰ প্ৰাৰ্থী ঋষিৰাজ কন্দিন্যৰ ৰঞ্জিত দত্তক অসমৰ সৰ্বকালৰ এজন বিফল মন্ত্ৰী দিলে আখ্যা দিল্লীৰ দোষী ইয়াৰ তুষ্টি বুলি ৰঞ্জিত দত্তই আপক কৰিছিল সমালোচনা বিৰোধী ঐক্য মঞ্চৰ আসন বুজাবুজিক লৈ ঋষিৰাজ কন্দিন্যৰ মন্তব্য বিগ ব্ৰাদাৰ কংগ্ৰেছে আসন এৰা ধৰাক লৈ ভুল নকৰিব বুলি আশাবাদী দিল্লীত কংগ্ৰেছৰ কোনো সাংসদ নথকাৰ পিছতো আপে তিনিটাকৈ সমষ্টি কংগ্ৰেছক এৰি দিছিল বুলি কৰিলে মন্তব্য ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল নতুনত্ব অনার প্রয়াস করেছে আর বনরিয়া কিছু যে তার অংশ বলে কব লাগিব আর নিশ্চিতভাৱে আপোনালোক মানে ৰাইজক অনুৰোধ জনাম যে আহক ইয়ালৈ আহক একাপ চাহ হয় মোৰ বৰজাৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে নলবাৰীৰ পৰা আহিলে লেফ্ট চাইড হ'ব গতিকে মোৰ আৰণ্যক নামৰো এটা প্ৰকৃতিৰ লগত জড়িত এটা অৰ্থ আছে গতিকে সেনেকুৱাই ইয়াতে দেখিছে আপুনি গড় আছে হৰিণা আছে হাতী আছে গতিকে বনৰ লগত এটা সংযোগ কোনোবাখিনিত আছে গতিকে সেয়া ভাবি বনৰীয়া শীৰ্ষক নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা বিজেপিৰ এইবাৰ নিৰ্বাচনৰ শ্লোগান হৈছে আপকি বাৰ 400 পাৰ এইবাৰ 400 পাৰ কংগ্ৰেছৰ নিৰ্বাচনী শ্লোগান কি হ'ব পাৰে কংগ্ৰেছৰ নিৰ্বাচনী শ্লোগান এইবাৰ 50 পাৰ অৰ্থাৎ কংগ্ৰেছৰ অৱস্থা বিশ্লেষণ কৰিবলৈ এই শ্লোগানটোৱে প্ৰযোজ্য হ'ব নেকি এই মুহূৰ্তৰ এইটো ডাঙৰ প্ৰশ্ন কাৰণ 2014 চনত কংগ্ৰেছে লাভ কৰিছিল 44 আসন আৰু 2019 চনত কংগ্ৰেছে লাভ কৰিছিল 52 আসন সংসদৰ মজিয়াত লোকসভাৰ মজিয়াত বিৰোধী দলৰ দলপতি হ'বলৈ প্ৰয়োজন হয় সেই দলটোক 10% সাংসদৰ কিন্তু 2014 চনত কংগ্ৰেছে সেই 10% সাংসদ জয়ী কৰি আনিব নোৱাৰিলে যাৰ ফলশ্ৰুতিত কংগ্ৰেছ দলৰ দলপতিগৰাকীয়ে আনুষ্ঠানিকভাৱে বিৰোধী দলৰ দলপতিৰ কেবিনেট ৰেংকৰ মৰ্যাদা কেবিনেট মৰ্যাদা লাভ কৰিব নোৱাৰিলে অনুৰূপ ধৰণে 2019 চনত ৰাহুল গান্ধীৰ নেতৃত্বত কংগ্ৰেছ নিৰ্বাচনত অৱতীৰ্ণ হৈছিল সেইবাৰো 54 আসন কংগ্ৰেছে জয়লাভ কৰিব নোৱাৰিলে অৰ্থাৎ 10% কংগ্ৰেছে জয়লাভ কৰিব নোৱাৰিলে ইয়াৰ বিপৰীতে কংগ্ৰেছে জয়লাভ কৰিলে মাত্ৰ 52 আসন অৰ্থাৎ 2019 চনতো কংগ্ৰেছ বঞ্চিত হ'ল বিৰোধী দলৰ দলপতিৰ কেবিনেট মৰ্যাদাৰ সেই পদবীৰ পৰা 2024 চনতো অনুৰূপ পাৰফৰ্মেঞ্চ অনুৰূপ ধৰণে কংগ্ৰেছে পাৰফৰ্ম কৰিব নেকি এই মুহূৰ্তৰ এইটো ডাঙৰ প্ৰশ্ন য'ত বিজেপিৰ শ্লোগান আপকি বাৰ 400 পাৰ কংগ্ৰেছ মাত্ৰ 50তে সীমিত হৈ থাকিব নেকি কাৰণ কংগ্ৰেছৰ কাৰণে অনাগত সময়ত পৰিলক্ষিত হৈছে 100 আসনেই বা 3 ডিজিট স্পৰ্শ কৰাটোৱেই ডাঙৰ এক প্ৰত্যাহ্বান হৈ পৰিব পাৰে বা ডাঙৰ এক জটিলতা হৈ পৰিব পাৰে কিন্তু ইয়াৰ কাৰণ কি যিটো ৰাজনৈতিক দলে
দেশক সর্বাধিক সময় শাসন কৰিছিল যিটো ৰাজনৈতিক দলে 2004 চন আৰু 2009 চনত চৰকাৰ গঠন কৰিছিল সেই ৰাজনৈতিক দলটোৰ আজি এই অৱস্থা কিয় ইয়াৰ বিশ্লেষণৰ প্ৰয়োজন কংগ্ৰেছৰ বিভিন্ন সময়ত কংগ্ৰেছে অভিযোগ দিয়ে বিজেপিৰ কাৰণে দেশত যি গণতান্ত্ৰিক পৰিকাঠামো সেই পৰিকাঠামো দুৰ্বল হৈছে কিন্তু বিজেপিৰ কাৰণে দুৰ্বল হৈছেনে আমাৰ গণতান্ত্ৰিক পৰিকাঠামো নে কংগ্ৰেছৰ কাৰণে দুৰ্বল হৈছে কংগ্ৰেছে যি এক কোকৰাঝাৰ লোকসভা সমষ্টিত ইউ পি পি এল দলৰ প্ৰাৰ্থীত্বক লৈ গুণা কথা চলি থকাৰ মাজতে চৰ্চা লৈ আহিছে বিটিআৰ প্ৰধান প্ৰমোদ বৰুৱাৰ নামো ৰাজকুমাৰ নাৰ্জাৰী বেৰলাও কাৰ্জি নাৰ্জাৰীৰ পিছত প্ৰমোদ বৰুৱাৰ নাম হৈছে চৰ্চাত এপৰ্যন্ত চূড়ান্ত হোৱা নাই কোকৰাঝাৰত ইউ পি পি এলৰ প্ৰাৰ্থী দুদিনীয়া কাৰ্যসূচীৰে 8 মাৰ্চত অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু 8 মাৰ্চত নিশা কাজিৰঙাত বিশ্ৰাম ল'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত নিশা কটোৱা দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হিচাপে প্ৰথমবাৰৰ বাবে 9 মাৰ্চত পুৱা কাজিৰঙা পৰিদৰ্শন কৰিব প্ৰধানমন্ত্ৰীগৰাকী আৰু প্ৰধানমন্ত্ৰীৰ পৰিদৰ্শনে কাজিৰঙাৰ মান অধিক বৃদ্ধি কৰিব বুলি আশা কৰা হৈছে দিনৰ 2 বজাত যোৰহাটত লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচন কৰিব দেশৰ প্ৰধানমন্ত্ৰীয়ে সাহসিকতাৰ মূৰ্তি নাম দিয়া হৈছে যোৰহাটত নিৰ্মাণ কৰা বিশাল আকাৰৰ লাচিতৰ প্ৰতিমূৰ্তিটোৰ আৰু যোৰহাটত এখন জনসভাতো ভাগ ল'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে তাৰ পিছত পশ্চিমবংগ অভিমুখে ৰাওনা হ'ব প্ৰধানমন্ত্ৰী প্ৰধানমন্ত্ৰী মোদীৰ সমাৱেশৰ কথা জনালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই যোৰহাটৰ প্ৰধানমন্ত্ৰীৰ বাবে সাজু কৰা হৈছে বাহন বশিষ্ঠৰ বাজপেয়ী ভৱনৰ পৰা এখন বিশেষ বাহন লৈ যোৱা হ'ল যোৰহাটলৈ আৰু এই বাহনখনতে উঠি জনসভাত প্ৰৱেশ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে উজনিৰ চোৰাং গৰুচুৰি চিণ্ডিকেটৰ কাণ্ডাৰীৰ বিজেপিত যোগদান কেইবাবাৰো জেলৰ ভাত খোৱা টিংকু দাসৰ বিজেপিৰ যোগদানক লৈ যোৰহাটত তীব্ৰ প্ৰতিক্ৰিয়া দেখা গৈছে যোৰহাটত কণ্টেইনাৰেৰে গৰু সৰবৰাহতো জড়িত আছিল টিংকু দাস আৰু টিংকু দাসৰ বিজেপি যোগদানক সহজে ল'ব পৰা নাই যোৰহাটৰ এখন লোকে নাগালেণ্ডৰ টিজিটত অসম ৰাইফলছ আৰু এন এছ চি এন আৰ গোটৰ মাজত সংঘৰ্ষ দুয়োপক্ষৰ মাজত সংঘৰ্ষত গুলীয়াগুলীত এজন এন এছ চি এন আৰ গোটৰ কেডাৰৰ মৃত্যু ঘটিছে নাগালেণ্ডৰ টিজিটৰ পুৰণি চাংচা বস্তিৰ সংঘটিত ঘটনাটো 27 নম্বৰ অসম ৰাইফলছৰ সৈতে হোৱা গুলীয়াগুলীত এজন এন এছ চি এন কেডাৰ নিহত হৈছে লগতে ৱাংলিয়া ৱাংচু নামৰ এজন কেডাৰক আটক কৰা হৈছে আৰু মঙলবাৰে পুৱাৰ ভাগত সংঘটিত ঘটনাৰ পিছতে ঘটনাস্থলীত বুজন পৰিমাণৰ মাৰণাস্ত্ৰৰ লগত আপত্তিজনক নথি পত্ৰ আৰু মোবাইল উদ্ধাৰ কৰা হয় বাক্সাৰ মুছলপুৰৰ মনসাত চাঞ্চলকৰ ঘটনা বিলাই মেধি নামৰ এগৰাকী মহিলাৰ হাত ভৰি বান্ধি চকুত বান্ধি তেওঁৰ ঘৰত 4-5 জনীয়া দুৰ্বৃত্তৰ দল এটাই প্ৰৱেশ কৰি লুটপাট চলালে ঘৰৰ আন সদস্যসকল নথকাৰ সুযোগ লৈ লুটপাটৰ ঘটনা জুৰিয়াত মোবাইলত ফ্ৰী ফায়াৰ গেম খেলিবলৈ নিদিয়াৰ বাবে কিশোৰৰ জঘন্য কাণ্ড ডিঙিত চিপ লৈ আত্মহত্যাৰ দৰে চৰমপন্থা জীৱনৰ বাছি ললে জুৰিয়া 2 নম্বৰ বৰালি মাৰি সংঘটিত হৈছে ঘটনা আৰু শ্বাহাবুল হুছেইন নামৰ 12 বছৰীয়া মৃত কিশোৰটিৰ দেউতা কেৰালাত কৰ্মৰত হৈ আছে শিৱসাগৰ ৰুদ্ৰসাগৰত 4টা ছাগলী চুৰক আটক কৰা হৈছে এখন বিলাসী বাহনত আনিছিল চুৰি ছাগলীকেইটা আটকাধীন চুৰকেইটা দেৱপ্ৰতিম দাস আমিৰ আলী বিকি তামুলী অজয় দাস আৰু ৰাইছে চুৰকেইটাক আটক কৰি উত্তম মধ্য পঠায় জি এম চি এইচত গভাই চুৰৰ সন্ত্ৰাস চলিছে চুৰে ৰোগীৰ পৰাই লুটিলে নগদ 30,000 টকা বিশ্বনাথৰ পবিত্ৰ গোৱালা নামৰ লোকগৰাকীৰ অস্ত্ৰোপচাৰৰ বাবে গোটাই থোৱা এই ধনখিনি চুৰে লুট কৰি নিয়া চিন্তিত এতিয়া পৰিয়াল ঘটনা সন্দৰ্ভত ভঙাগড় থানা দিছে এজাহাৰ গুৱাহাটীত উদ্ধাৰ ত্ৰিপুৰাৰ নিৰ্দিষ্ট কিশোৰী ভেলেণ্টাইন ডেৰ দিনাই নিখোজ হৈ পৰিছিল কিশোৰীগৰাকী গুৱাহাটী ৰেলৱে ষ্টেচনৰ পৰা উদ্ধাৰ কৰিছে বহিৰাজ্য বিক্ৰীৰ পৰিকল্পনা কৰা হৈছিল কিশোৰীগৰাকীক তপন নমসূত্ৰ নামৰ অভিযুক্তক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে নালাপাৰা চুৰিকাণ্ডৰ ঘটনা ঘৰৰ মালিক বাহিৰৰ পৰা মালিকক দুৱাৰ বন্ধ কৰি ভাৰতীয়াৰ বাসগৃহত চলালে লুটপাট ভাৰতীয়াৰ খিৰিকী ভাঙি লৈ গ'ল লগত 70,000 টকাৰ লগতে লুটি লৈ গ'ল সোণৰ অলংকাৰ ঘটনাস্থলীত বশিষ্ঠ আৰক্ষীৰ তদন্ত হৈছে আৰম্ভ ধুবুৰী কোকৰাঝাৰ সীমান্তৰ ৰূপচীত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত হিতানে মৃত্যু দুজনৰ আৰু গুৰুতৰভাৱে আহত হৈছে আন এজন তীব্ৰবেগী বাইকে গছত খুন্দা মৰাৰ ফলত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় পুনৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ উদিয়ানত পথ দুৰ্ঘটনা দ্ৰুতবেগী ট্ৰাকে খুন্দিয়ালে মালবাহী আইচৰ বাহন আৰু দুৰ্ঘটনাৰ পিছতে দীৰ্ঘ সময়লৈকে বন্ধ হৈ পৰিল নলবাৰী অভিমুখী 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ সোমবাৰে নিশা মহানগৰীৰ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হয় নিয়ন্ত্ৰণ হেৰুৱাই এ বি চি পইণ্টৰ ডিভাইডাৰ খুন্দামাৰি দুৰ্ঘটনাত পতিত হয় এক্সেন বাহন এখন ভাঙি চুৰমাৰ হৈছে দুৰ্ঘটনাগ্ৰস্ত বাহন আৰু দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত বাহনখনৰ চালকক জি এম চি এইচত ভৰ্তি কৰোৱা হৈছে অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদ অব্যাহত 9ম দিনত ভৰি দিলে অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদে মন্ত্ৰী অজন্তা নিয়োগৰে হোৱা আলোচনাৰ কাৰ্য বিফল হোৱাত অবিৰতভাৱে চলি আছে প্ৰতিবাদ মজুৰি বৃদ্ধিৰ দাবী 26 ফেব্ৰুৱাৰীৰ পৰা অবিৰতভাৱে সচল চলি আছে প্ৰতিবাদ মৰিয়নীৰ চেলেংহাটত কুটিটকীয়া পানী যোগান প্ৰকল্পৰ সন্মুখত কলহ বাল্টিং লৈ ৰাইজৰ প্ৰতিবাদ আচাৰ চেলেংহাট উপশাখাৰ নেতৃত্বত প্ৰতিবাদ আৰু প্ৰায় 50 কোটি টকীয়া প্ৰকল্পটোৰ নিৰ্মাণৰ নামত বৃহৎ কেলেংকাৰীৰ অভিযোগ শীঘ্ৰে পানী যোগান আৰু কেলেংকাৰীৰ তদন্তৰ দাবী প্ৰতিবাদকাৰী ৰাইজৰ পথ দুৰ্ঘটনাৰ মৃত্যু ঘটা আজাদ মুণ্ডাৰ পৰিয়ালক ন্যায় প্ৰদানৰ দাবীত ৰাজপথৰ ধৰ্ণা কাৰ্যসূচী ৰূপায়ণ অসম চাহ জনজাতি ছাত্ৰ সন্থা সদৌ অসম আদিবাসী ছাত্ৰ সন্থা আৰু অসম চাহ মজদুৰ সংঘ আৰু ৰাইজৰ সহযোগত দুঘণ্টীয়া ধৰ্ণা কাৰ্যসূচী হ'ল ৰূপায়ণ হাজোৰ দমদমাত পথ অৱৰোধ কৰিছে স্থানীয় লোকে ডাম্পাৰ অটোপালি দমদমা
রঙিয়া সংযোগী পথছোৱা তীব্র যানজটৰ সৃষ্টি হৈ অহা ৰতিষ্ঠ হৈ পৰিছে স্থানীয় ৰাইজ লগতে দমদমা রঙিয়া জৰাজীৰ্ণ পথছোৱা শীঘ্ৰে মেৰামতিৰ দাবী উত্থাপন কৰিছে ৰাইজে তাই আহোম জনজাতিকৰণ আৰু স্বায়ত্ত শাসন লগতে আহোমলেণ্ডৰ দাবীত মৰাণৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত অৱৰোধ কাৰ্যসূচী তাই আহোম যুৱ পৰিষদ চমুকৈ টাইপাৰ আৰু সংগঠনটোৰ কেন্দ্ৰীয় সমিতিৰ আহ্বানত প্ৰায় 2 শতাধিক প্ৰতিবাদকাৰীয়ে চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল কৰি তুলিলে আকাশপথা বিলাসীপাৰা তাৰ বিৰুদ্ধে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উত্তাল প্ৰতিবাদ বিলাসীপাৰা ছাত্ৰ বিষয়ৰ কাৰ্যালয়ৰ সন্মুখত জাতি ধমকী নাগৰিকত্ব সংশোধনী আইন 2019 বলবৎ কৰাৰ বিৰুদ্ধে সাব্যস্ত কৰিলে এই প্ৰতিবাদ গুৱাহাটী নাৰী শক্তি যাত্ৰা ৰাজ্যিক মহিলা মৰ্চা আৰু কামৰূপ জিলা মহিলা মৰ্চাৰ উদ্যোগত নাৰী শক্তি যাত্ৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মহিলাসকলক বিভিন্ন ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা আগবঢ়োৱাৰ বাবে কৰা হৈছে এই যাত্ৰা গহপুৰত বিজেপিৰ সংকল্প যাত্ৰাৰ অংশস্বৰূপে নাৰী শক্তি বন্দন কাৰ্যসূচী হল ৰূপায়ণ গহপুৰ নগৰৰ মাজেৰে মহিলাসকলে এক পদযাত্ৰা বাহিৰ কৰি নাৰী শক্তি বন্দন কাৰ্যসূচী ৰূপায়ণ কৰে নলবাৰীতো বিজেপিৰ মহিলা মৰ্চাৰ পদযাত্ৰা নাৰী শক্তি বন্দন যাত্ৰা কাৰ্যসূচী হিচাপে উলিওৱা হয় পদযাত্ৰা নলবাৰী জিলা বিজেপিৰ কাৰ্যালয়ৰ পৰা বাহিৰ কৰা হয় এই পদযাত্ৰা এইবাৰ ধনদাবী আৰু ডকাইতি জড়িত হোৱাৰ অভিযোগত বোকাখাটৰ এ পি ডি চি এলৰ কৰ্মচাৰীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে বোকাখাট পানবাৰী নিগমত নিৰ্মাণ গাহৰি প্ৰজনন কেন্দ্ৰত এ পি ডি চি এলৰ একাংশ কৰ্মচাৰীয়ে দাবী ধমকিৰে প্ৰায় 2 লাখ টকা মূল্যৰ মেচিন আৰু সা সামগ্ৰী লুটপাট কৰি অনাৰ অভিযোগ উত্থাপন হৈছে নিশা মহানগৰীৰ ট্ৰাফিক পইণ্টত যান বাহন আৰক্ষীক দেখা নোপোৱা ক্ষুণ্ণ হৈ পৰে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা নিশা বেলতলা তিনিআলিত এজনো যান বাহন আৰক্ষী দেখা নোপোৱা ক্ষুণ্ণ হৈ পৰে মন্ত্ৰীগৰাকী পাছত মন্ত্ৰীগৰাকীয়ে জয়ন্ত মল্ল বৰুৱাই যান বাহন আৰক্ষীক মাতি আনি সকিয়নি দিয়াৰ লগতে যান বাহন আৰক্ষী আই চি আৰু আয়ুক্ত ঘটনা সন্দৰ্ভত অৱগতও কৰে ভৱিষ্যতে দুৰ্ঘটনা ৰোধ আৰু জনসাধাৰণৰ সুৰক্ষা সুনিশ্চিত কৰিবলৈ নিৰ্দেশ দিলে মন্ত্ৰীগৰাকীয়ে হাজোৰ সাতলাস্থিত পুঠিমাৰী নৈৰ বুকুত অবৈধভাৱে ট্ৰেক্টৰ জে চি বিৰে দৈনিক চলি আছে বালিৰ অবাধ খনন বালি কঢ়িওৱা ট্ৰেক্টৰৰ দৌৰাত্মৰ বাবে ধূলিময় হৈ পৰিছে সমগ্ৰ অঞ্চল আৰু স্থানীয় ৰাইজে বন বিভাগক অভিযোগ দিয়াৰ পিছতো গুৰুত্ব নিদিয়া গোটৰ অভিযোগ হোজাৰ হালধি আদি টপজুৰি গাঁৱত এটুপি বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে অঞ্চলটোৰ ৰাইজে গাঁওখনৰ জল জীৱন আঁচনিৰ অধীনত আটক ধুনীয়াকৈ প্ৰকল্প নিৰ্মাণ কৰা হৈছে যদিও কাৰ্যক্ষম হৈ নুঠাত আজিলৈকে গাঁওবাসীয়ে এটুপি পানী লাভ কৰা নাই ফ্লৰাইড থকা সেই অঞ্চলটোত চিনাক্ত কৰা হালধিয়াতি টপজুৰি গাঁওখন আৰু গাঁওখনৰ দমকল কুঁৱা আদিৰ পৰা পানী সেৱন জনস্বাস্থ্য কাৰিকৰী বিভাগে নিষিদ্ধ কৰি থৈছে তাৰ পিছতো উপায়ন্তৰ হৈ গাঁৱৰ ৰাইজে কিন্তু দমকল আৰু কুঁৱাৰ পানীকে সেৱন কৰি জীৱন নিৰ্বাহ কৰিবলগীয়া বাধ্যত পৰিছে স্বাধীনতাৰ 70 বছৰৰ পিছতো এটুপি পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে কলিয়াপৰৰ হাতীগাঁও চাহ বাগিচাৰ লোহাৰ ডাঙ্গাবাসীয়ে গাঁওখনত থকা একমাত্ৰ দমকলৰ পৰা পানী নিবলৈ শাৰী পাতিবলগীয়া হৈছে গাঁওবাসীয়ে হোজাই নন্দপুৰ সংৰক্ষিত বনাঞ্চলত অগ্নিকাণ্ড দুৰ্বৃত্তৰ বনাঞ্চলখনত অগ্নিসংযোগ কৰা সন্দেহ কৰা হৈছে বনকৰ্মীৰ উপস্থিতিত অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰে খানাপাৰা ষ্টাফ কলেজত নিযুক্তি পত্ৰ বিতৰণ কাৰ্যসূচী ৰাজ্য চৰকাৰ তিনিটা বিভাগৰ মুঠ 81গৰাকী প্ৰাৰ্থীক প্ৰদান কৰিলে নিযুক্তি পত্ৰ বিতৰণ কৰিলে মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰে উত্তৰ পূব ৰেলৱে মুখ্য কাৰ্যালয়ত আছো প্ৰতিনিধি দল কভিডৰ পিছত যাত্ৰীবাহী ৰেলৰ ভাড়া বৃদ্ধি যাত্ৰীবাহী ৰেলৰ চলাচল হ্ৰাসকে ধৰি ছাত্ৰ সন্থাৰ প্ৰতিনিধি দলে উত্তৰ পূব ৰেলৱেৰ মহাপ্ৰবন্ধকক স্মাৰক পত্ৰ প্ৰদান কৰে ৰাজ্যত পোন প্ৰথমবাৰলৈ কৰ্কট ৰোগত বেগুনীয়া ধান লাৱণ্য আৰু কুসুম সৰিয়হ তেল উৎপাদন কৰিলে যুৱ কৃষক ভাইজান বাইলুঙীয়ে বিভিন্ন কৃষিকৰ্মৰ সৈতে বিশেষভাৱে চৰ্চাত থকা বাইলুঙীয়ে 52 বিঘা ধান খেতি কৰি 22 টন ধান উৎপাদন কৰি লাভ কৰিছে 5 লাখতকৈও অধিক টকা জল জীৱন মিছন আৰু উচ্চ শিক্ষা সঞ্চালকালয়ৰ মাজত সম্পন্ন বুজাবুজিৰ চুক্তি মহানগৰীৰ বশিষ্ঠস্থিত অসম জল কেন্দ্ৰত অনুষ্ঠিত হৈছে এই চুক্তি স্বাক্ষৰৰ অনুষ্ঠান আৰু এই চুক্তিৰ জৰিয়তে মহাবিদ্যালয়খনৰ বিজ্ঞান শাখাৰ ছাত্ৰ ছাত্ৰীসকলে ব্যৱহাৰ কৰিব পাৰিব জল জীৱন মিছনৰ পৰীক্ষাগাৰৰসমূহ জীয়কৰ জন্তুৱাৰত অসম চৰকাৰে বিকাশ যাত্ৰা কাৰ্যসূচীত গ্ৰহণ কৰা হৈছে এই কাৰ্যসূচীত চাহ বাগিচাৰ 70খন এম্বুলেঞ্চ প্ৰদান কৰা হৈছে লগতে মন্ত্ৰী অজন্তা নেওগীয়ে 116খন আঁচনি শুভাৰম্ভণি কৰে তামোলপুৰৰ বি টি আৰ চৰকাৰৰ সমাজ কল্যাণ বিভাগৰ উদ্যোগত ই ৰিক্সা বিতৰণ তামোলপুৰৰ দিব্যাংগ লোকক বিতৰণ কৰা হৈছে ই ৰিক্সা মানৱ সেৱা মিছনৰ দ্বাৰা বাক্সা আৰু তামোলপুৰ জিলাৰ মুঠ 20গৰাকী লোকক আনুষ্ঠানিকভাৱে বিতৰণ কৰা হৈছে ই ৰিক্সা গহপুৰৰ শক্তিপীঠ শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ত পোন প্ৰথমবাৰৰ বাবে আয়োজন কৰা হৈছে শ্ৰী শ্ৰী শিৱ মহাপুৰাণ কথা জ্ঞান মহাযজ্ঞ আৰু শিৱৰাত্ৰীৰ লগত সংগতি ৰাখি 8 মাৰ্চৰ পৰা 12 মাৰ্চলৈকে 5 দিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা হৈছে এই বিশেষ মহাযজ্ঞ শিৱসাগৰৰ ঐতিহাসিক শিৱদৌল চৌহদত উদযাপন কৰা হৈছে শ্ৰী শ্ৰী মহাশিৱৰাত্ৰী পূজা আৰু মেলা 6দিনীয়া কাৰ্যসূচীৰে শ্ৰী শ্ৰী মহাশিৱৰাত্ৰী পূজা আৰু মেলা উদযাপন কৰা হৈছে সোমবাৰে নিশা শিৱসাগৰত শ্ৰী শ্ৰী মহাশিৱৰাত্ৰী পূজা আৰু মেলাত শুভ উদ্বোধন কৰিলে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে গোৱালপাৰা জিলাৰ ৰাগিয়াৰ মহাবাহু চাৰ্কাছ এতিয়া মৃত্যুমুখত পৰিছে কভিড মহামাৰীৰ পিছত জীৱিকাৰ পথ বন্ধ হোৱাত এতিয়া মৃত্যুৰ স্থান গণিছে মহাবাহু চাৰ্কাছৰ স্বত্বাধিকাৰী প্ৰিয় কুমাৰ নাথে আৰু চাৰ্কাছখনৰ গৰাকী বা স্বত্বাধিকাৰী প্ৰিয় কুমাৰ নাথৰ এতিয়া পানীত হাঁহ নচৰা অৱস্থা হৈছেগৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ লগতে টুৰিষ্ট গাইড আৰু ফটোগ্ৰাফাৰৰ কেমেৰাত বন্দী হৈছে সোণালী বাঘৰ দৃশ্য একাংশ টুৰিষ্ট গাইডৰ মতে বিগত পৰ্যটন বৰ্ষত কহৰা বনাঞ্চলত এজনী মাইকী সোণালী বাঘৰ বিচৰা প্ৰত্যক্ষ কৰা গৈছিল কিন্তু চলিত পৰ্যটন বৰ্ষত বাগৰি বনাঞ্চলত দেখা পোৱা গৈছে এটা মতা সোণালী বাঘ
কামপুরৰ চংচকী গাঁৱত গোবিন্দ বৰা নামৰ কৃষকগৰাকীয়ে ঘৰতে উৎপাদন কৰিছে 11 কেজি ওজনৰ এটা মূলা আৰু গুৱাহাটী আই টি কেন্দ্ৰই কামপুৰত অনুষ্ঠিত কৰা কৃষি প্ৰশিক্ষণ কেন্দ্ৰৰ প্ৰদৰ্শনী ৰূপে স্থাপন স্থান লাভ কৰিছে গোবিন্দ বৰা উৎপাদন কৰা এই বিশেষ মূলা বাইহাপচাৰিলী জুবিন গাৰ্গৰ সংগীত অনুষ্ঠান বাইহাপচাৰিলীৰ সমীপৱৰ্তী বৰাকু গাঁওখনত হাৰ্টথ্ৰব জুবিন গাৰ্গে এইটোৰ পিছত ইটোকৈ মনমোহা গীতেৰে মুগ্ধ কৰিলে শ্ৰোতা দৰ্শকক ৰাজ্যিক পৰ্যায়ৰ খেল মহাৰণত দুটাকৈ পদক অৰ্জন কৰি শ্ৰেষ্ঠ দৌৰবিদৰ সন্মান লাভ কৰিছে ধৃতমা উজিৰে মহিলাৰ 19 বছৰ অনুৰ্ধৰ শাখাৰ 400 মিটাৰ দৌৰত এটা সোণ আৰু 800 মিটাৰ দৌৰ প্ৰতিযোগিতাত এটা ব্ৰঞ্জৰ পদক লাভ কৰিছে ধৃতমাই আনহাতে 19 বছৰ অনুৰ্ধৰ পুৰুষ শাখাৰ 400 মিটাৰ দৌৰ প্ৰতিযোগিতাৰ সোণৰ পদক বুটলিছে হীৰকজ্যোতি দাসে আৰু হাজো গুলহাটী ৰকজ্যোতি দাসৰ সাফল্যত উৎফুল্লিত হৈ পৰিছে তীৰ্থন পৰিপ্ৰেক্ষিত কোকৰাঝাৰত উপস্থিত হাজোৰ বিধায়ক সুমন হৰিপ্ৰিয়া কোকৰাঝাৰ অনুষ্ঠিত ৰাজ্যিক পৰ্যায়ৰ খেল মহাৰণৰ এথলেটিক্স প্ৰতিযোগিতাত হাজো সমষ্টিৰ খেলুৱৈসকলক উৎসাহিত কৰিবৰ উদ্দেশ্যৰে উপস্থিত হল বিধায়কগৰাকী ইয়াৰ সৈতে বিদায় লওঁ নমস্কাৰ।